বকুত জৱাহৰলাল নেহৰু মহাবিদ্যালয় উপস্থিত হৈ শিক্ষামন্ত্ৰী শিক্ষকসকলৰ বিপক্ষে কটু মন্তব্য আগবঢ়াইছে। শিক্ষাগুৰুসকলৰ মূৰত মাল নাই বুলি কৈছে আৰু শিক্ষকসকলৰ জ্ঞানৰ পৰিহৰ সীমিত বুলি মন্তব্য আগবঢ়াইছে। এই মন্তব্য আগবঢ়োৱাৰ পিছত শিক্ষক সমাজ আৰু শিক্ষাগুৰুৰ শিক্ষামন্ত্ৰীৰ মাজত সংঘাত তুংগত উঠিছে আৰু আগন্তক 2040 মানে 2040ৰ ভিতৰত সকলো কলেজ স্বতন্ত্ৰ হ'ব বুলি ব্যক্ত কৰে। 2040 চনৰ ভিতৰত সকলো কলেজ ব্যক্তিগত খণ্ডলৈ আগবঢ়াই দিব নেকি বা ব্যক্তিগত খণ্ডত ৰূপান্তৰ কৰিব নেকি সেই বিষয়ে প্ৰশ্ন উত্থাপন হৈছে। আপোনালোকে স্ক্ৰীণত অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু সাগৰ ছাৰৰ মন্তব্যখিনি শুনি লওক। জ্ঞান এনেকুৱা বস্তু, তাক যদি কোনোবাই লাভ কৰে সি আমাক বিলাবই, নিবিলোৱাকৈ সি শান্তিত থাকিব। পানী সি যেতিয়াই সুযোগ সুবিধা পাব সি ওপৰৰ পৰা তললৈ বৈ আহিবই, আৰু খুব বেছি হেৰি কৰিব নোৱাৰিলে আমাৰ গুৱাহাটীত ফুটাৰ নিচিনাকৈ ফুটি যাব, টাইগাৰ পাইপৰ নিচিনা ফুটি যাব। জ্ঞান এনেকুৱা বস্তু। এতিয়া আমাৰ বহু শিক্ষকে ক্লাছ নলয়, ক্লাছ বুলি ক'লে ক্লাছ ল'বলৈ টান পায়, থাকি দিয়ে। কিয় টান পায় জানেনে? টান পোৱাৰ মূল কাৰণটো হ'ল যে মাল শেষ হৈ গৈছে। কি বুজা, পঢ়া শুনা চাকৰি পোৱা দিনাখনৰ পৰা পঢ়া শুনা বাদ দিলে, যিখিনি পঢ়িছিলে সেইখিনিও পাহৰিলে, এতিয়া মাল শেষ নাযায়। বিজেপি ৰূপায়ণৰ কাৰণে আমি বাৰ্তালাপ কৰোঁ। 2040 চনৰ ভিতৰত প্ৰত্যেকখন উচ্চ শিক্ষাৰ অনুষ্ঠান স্বতন্ত্ৰীয়া হ'ব, মিনিমাম 3000 ষ্টুডেণ্ট লৈ এক বিশাল অনুষ্ঠানত তেওঁলোক পৰিণত হ'ব লাগিব, আৰু মহাবিদ্যালয়সমূহ হয় স্বায়ত্তশাসিত মহাবিদ্যালয় নহয় কোনোবা বিশ্ববিদ্যালয়ৰ কনষ্টিটুৱেণ্ট কলেজলৈ ৰূপান্তৰিত হ'ব লাগিব। মাল্টি ডিচিপ্লিনেৰী এডুকেশ্যন প্ৰত্যেক মহাবিদ্যালয়ত আমি প্ৰদান কৰিব লাগিব, আৰু ছাত্ৰ ছাত্ৰীসকলক কেৱল ডিগ্ৰী দিয়াৰ বিপৰীতে তেওঁলোকৰ এমপ্লয়েবিলিটি, তেওঁলোক যাতে এমপ্লয়েবল হয়, নিয়োগযোগ্য হয়, নিয়োগযোগ্য হিচাপে গঢ়ি তোলাৰ কাৰণে মহাবিদ্যালয়বিলাকে ৰূপৰেখা প্ৰস্তুত কৰিব লাগিব। এই বিষয়ে আমি আলোচনা কৰোঁ। জ্ঞান এনেকুৱা বস্তু, তাক যদি কোনোবাই লাভ কৰে সি আমাক বিলাবই, নিবিলোৱাকৈ সি শান্তিত থাকিব। পানী সি যেতিয়াই সুযোগ সুবিধা পাব সি ওপৰৰ পৰা তললৈ বৈ আহিবই, আৰু খুব বেছি হেৰি কৰিব নোৱাৰিলে আমাৰ গুৱাহাটীত ফুটাৰ নিচিনাকৈ ফুটি যাব, টাইগাৰ পাইপৰ নিচিনা ফুটি যাব। জ্ঞান এনেকুৱা বস্তু। এতিয়া আমাৰ বহু শিক্ষকে ক্লাছ নলয়, ক্লাছ বুলি ক'লে ক্লাছ ল'বলৈ টান পায়, থাকি দিয়ে। কিয় টান পায় জানেনে? টান পোৱাৰ মূল কাৰণটো হ'ল যে মাল শেষ হৈ গৈছে। কি বুজা, পঢ়া শুনা চাকৰি পোৱা দিনাখনৰ পৰা পঢ়া শুনা বাদ দিলে, যিখিনি পঢ়িছিলে সেইখিনিও পাহৰিলে, এতিয়া মাল শেষ নাযায়। মূৰত মাল নাই একাংশ শিক্ষকৰ। চৰকাৰী চাকৰি পোৱাৰ পিছত পঢ়া শুনা বাদ দিছে একাংশ ফাঁকিবাজ শিক্ষকে। পুনৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ টাৰ্গেট একাংশ শিক্ষকক। শনিবাৰে বকুত আয়োজিত অসম কলেজ অধ্যক্ষ পৰিষদৰ অধিৱেশনত অংশগ্ৰহণ ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। বকুৰ জৱাহৰলাল নেহৰু মহাবিদ্যালয়ত অনুষ্ঠিত অসম কলেজ অধ্যক্ষ পৰিষদৰ বাৰ্ষিক অধিৱেশনত উপস্থিত হৈ শিক্ষকৰ জ্ঞানৰ সংজ্ঞা দিবলৈ গৈ পুনৰ শিক্ষককেই টাৰ্গেট কৰি ল'লে শিক্ষামন্ত্ৰীগৰাকীয়ে।